গুড মৰ্ণিং গুড মৰ্ণিং মানে গুড আফটাৰনুনহে হ'ল আৰু গা চা ধুলোঁ একচুৱেলি এইকেইদিন অলপ সোনকালে উঠি আছোঁ কিবা ক্লাছ এটা লৈ আছোঁ আপোনালোকক ক'ম বাৰু পিছতকৈ কি ক্লাছ কি কথা হয় আৰু আজি হলি হয় এতিয়া মোৰ ভিডিঅ'টো আপোনালোকে কাইলৈ পাব পিছে কাৰণ মই কাইলৈ আপলোড দিম আজি ভিডিঅ'টো শ্বুট কৰিছোঁ আজি হলি হয় আৰু আমি ঘৰতে আছোঁ ইমান মনটো বেয়া লাগিছে আগতে হলি ইমান ধুনীয়াকৈ খেলোঁ মানে আমাৰ অফিচত পূৰা হলি আৰু দিৱালী চেলিব্ৰেশ্যনটো মানে বিৰাট ধুনীয়া হয় বহুদিন আগৰ পৰাই একদম পূৰা তৈয়াৰী হয় আৰু তাৰপিছত বিৰাট ধুনীয়াকৈ চেলিব্ৰেট কৰোঁ খানা পূৰা ধুনীয়া ঠিকছে খাওঁ এইবাৰ ইমান বেয়া লাগিছে মানে লাষ্ট ইয়েৰ অলপমান খেলিছিলোঁ আমি বেলেগ এটা ঘৰত আছিলোঁ যে তেওঁলোক আমাৰ তলত আছিলে এটা ফেমিলি ইণ্ডিয়ান ফেমিলি তেওঁলোকৰ লগত খেলিছিলোঁ এইবাৰ একোৱেই নাই আৰু মেইন কথা কি হ'ল উইকডেজত পৰি গ'ল উইকডেজত পৰাৰ কাৰণে মানাছৰো অফিচ আছে মোৰো ক্লাছেছ হৈ আছে এইকেইদিন সেইকাৰণে ক'তো তেনেকৈ প্লেন কৰাই নহ'ল উইকেণ্ডত এটা প্লেন আছে বাৰু গেট টুগেডাৰ এটা মানে বেলেগ ইণ্ডিয়ান ফেমিলিৰ ঘৰত চাওঁচোন কি হয় কিন্তু হলিৰ দিনাখন হলি খেলিহে ভাল লাগে এতিয়া হলিৰ দিনাখন আজি ঘৰতে মনটো ইমান বেয়া লাগিছে মই ভাবিলোঁ ভিডিঅ' এটাকে কৰোঁ অলপমান মনটো ভাল লাগিব আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কি কৰিব আৰু দূৰত থাকিলে উপায় নাই ফেষ্টিভেলবিলাকত বিশেষকৈ বেছি ঘৰলৈ মনত পৰে কিন্তু একো নাই এইবাৰ আমি বহাগ বিহু বিৰাট ডাঙৰকৈ পাতিব গৈ আছোঁ আপোনালোকে পূৰা আপডেট পাই থাকিব একচুৱেলি আমি ষ্টুটগাৰ্ডত লাষ্ট ইয়েৰ পৰাই ষ্টাৰ্ট কৰিছিলোঁ মই আৰু এজনী ছোৱালী বিশ্বনাথ চাৰিআলি কৰবী বুলি কৈ থাকোঁ যে আমি দুজনে ইনিচিয়েট কৰি পেলাই মানে ইভেণ্টটো অলপ অলপ ডাঙৰ কৰিলোঁ আৰু লাষ্ট ইয়েৰ 16-15জনমান মানুহ হৈছিলে এইবাৰ আৰু বেছি হ'ব সেইকাৰণে পূৰা এক্সাইটেড হৈ আছোঁ লাষ্ট ইয়েৰ বাৰু নিউজ লাইভতো ওলাইছিলে মই এটা ভিডিঅ'ও দিছিলোঁ বাৰু লাষ্ট ইয়েৰ মই আপোনালোকৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম যোনে চাব বিচাৰে চাব পাৰে আৰু কিন্তু এইবাৰ মানে বেলেগ হ'ব গৈ আছে কাৰণ মানে বহুত মানুহ হ'ব মেবি 40-50 এইবাৰ হ'ব পাৰে আৰু আমাৰ এতিয়ালৈকে চলি আছে আৰু প্লেনিং অলমষ্ট ষ্টাৰ্ট হৈয়ে গৈছে কাৰণ বেছিদিন নাই ন বিহুলৈ সেইখিনিতে বিজি হৈ আছোঁ মনটো অলপ ভালো লাগি আছে হলিৰ চেলিব্ৰেশ্যন নাই কৰা কি হ'ল বিহুটো কৰিম ন আৰু আমাৰ অসমীয়া মানুহৰ বিহুকেইটাই মেইন আৰু মাঘ বিহুটো বাৰু ঘৰতে পালোঁ ভালকৈ গ'ল আৰু যদিও বেমাৰ আজাৰ হ'ল বাৰু কিন্তু বহাগ বিহুটো ভাবিছোঁ চবেই একেলগে পাতিম তেতিয়া এটলিষ্ট মানে ঘৰখন মিছ কৰা নহয় ঘৰখনটো অবভিয়াছলি মিছ কৰা হ'বই আৰু তথাপিও দিয়কচোন চেলিব্ৰেট কৰিলে ভাল লাগে ন কিবা এটা অসমীয়াবিলাক গোটেইবিলাক একেলগ হৈ আৰু বাকী আপোনালোকে চাগে চবেই হলি খেলিলে চবৰে ভিডিঅ'জবিলাক দেখিছোঁ ইমান ভাল লাগিছে সেইবিলাকেই চাইছে আৰু মনটো ভাল কৰিছোঁ আৰু মানসক কৈছোঁ মনটো বেয়াই লাগিছে সি আকৌ ইমান হলি চলি নেখেলে বাৰু আগৰ পৰা সি কৈছে মোৰ হলি খেলা ইমান চখ নাই কিন্তু মই সৰুতেও বহুত খেলিছিলোঁ আৰু অফিচত জইন কৰাৰ পৰা মানে কণ্টিনিউয়াছ 4 বছৰ পূৰা ভালকৈ খেলোঁ আৰু হলি আৰু দিৱালী এইকেইটা মানে পূৰা ভালকৈ খাওঁ খেলোঁ পূৰা এনজয় কৰোঁ এতিয়া লাঞ্চ কৰিব লৈছোঁ আজিকালি আমি পূৰা মানে ডায়েটিং ষ্টাৰ্ট কৰিছোঁ ভাত নেখাওঁ আজি বনাইছোঁ ডালিয়াৰ খিচিৰি মায়েও মানে কৈ আছে তোমালোকে সদায় সদায় যদি ভাত খাবলৈ বেয়া পোৱা ভাবোঁ কিনো খাম নে মায়ে ক'লে এনেকৈ ট্ৰাই কৰি চোৱাচোন কিন্তু ভালেই লাগিছে জানেনে আমি ভাবি আছোঁ মানে মাজে মাজে চেঞ্জ কৰি মাজে মাজে ভাত খাম ন' ডাউট ভাত নোখোৱাকৈতো থাকিব নোৱাৰোঁ বাৰু আজি ডালিয়াৰ খিচিৰি বনাইছোঁ ৰ'ব আপোনালোকক দেখাই আছোঁ এয়া চাওক ডালিয়াৰ খিচিৰি ডালিয়া আৰু দাইল অলপ দি দিছোঁ মচুৰ দাইল আৰু মগু দাইল আৰু চব পূৰা একদম ভেজিটেবলছ দি দিছোঁ বিন গাজৰ শাক চাক দি দিছোঁ আৰু লগত বেঙেনা ফ্ৰাই এয়া ঘৰৰ পৰা অনা আমৰ আচাৰ মায়ে দিয়া খিচিৰিৰ লগত আচাৰ খাই মই বিৰাট ভাল পাওঁ কোনে কোনে ভাল পায় ক'বচোন ঠিক আছে লাঞ্চটো কৰি লওঁ আৰু ৰেচিপিটো এইটো কি ক'ম আৰু চবেই জানে খিচিৰি বনাবলৈ খালি ভাতৰ মানে চাউলৰ জেগাত ডালিয়াটো দি দিলে টেষ্টটো ভাল লাগে অলপ ডিফাৰেণ্ট হয় আৰু হেলডি হয় এবভ অল সেইটোৱে আৰু মজা লাগিছে খাই পাই মই কিন্তু ডালিয়া খিচিৰি আজিহে ফাৰ্ষ্ট টাইম খাইছোঁ অঁ কেমেৰা ফালে চায়ে থকা নাই খাই খাই মানে পাহৰিয়ে গৈছোঁ ফাৰ্ষ্ট টাইম খাইছোঁ আজি মজা লাগিছে পাই খাবলৈ অকলে অকলে খাই আছোঁ মানুহে মানে মিটিং কৰি আছে
তারপিছত হেৰি কিমান ৰুম আৰু দুটা বাজিব হ'ল খাই আছো অকলে অকলে এয়া মানুহো কাম কৰি আছে মই মনে মনে কৈছোঁ তাক ইয়াতে খাবলৈ দিলোঁ বেচেৰাটো হলি দিনাখনো আজি ইণ্ডিয়াততো হলিডে হয় বাৰু তাহাঁতৰ মুম্বাই অফিচত কিন্তু সি যিহেতু জাৰ্মেনীত কাম কৰে চ' আমাৰ হলিডে নাই আৰু বেচেৰাটো ইয়াতে খাবলৈ দিলোঁ এতিয়া কাম কৰি আছে উপায় নাই ইয়াতো ফাগুনৰ বতাহ বলিছে ইয়াতো ফাগুন মাহ এইটো টাইমত ইয়াতো মানে একেই আৰু ন গোটেই দুনিয়াখন আচলতে কেনেকুৱা বতাহ মাৰিছে চাওক ফাগুন মাহৰ বতাহ নিচিনা হলি নেখেলিলোঁ কি হ'ল ফাগুন মাহত বতাহকে আৰু ফিল লৈছোঁ আৰু এয়া দেখিছেনে অলপ ৰ'দ ওলাইছে এইবাৰ আমি ইয়াত খেতি কৰিম ভাবিছোঁ আনিছোঁ কিবাকিবি গুটি সেইখিনি আমাৰ মানে হাউচ মাষ্টৰজনে হেৰি কৰিলেই অলপ অলপ কিবাকিবি দিলেই গুটি চুটি আলু দিছে নেকি সেইকেইটা আলু নিচিনা লাগিছে বা কেনেকুৱা বতাহ মাৰিছে ভিতৰলৈ যাওঁ দেই অঁ পটককৈ মনত পৰিলে হলি হলিকৈ মনটো বেয়া কৰি আছোঁ হয় কিন্তু আজিতো ওমেন্স ডেও হয় সকলো মহিলাকে হেপী ওমেন্স ডে মোৰ ফালৰ পৰা আমিতো জানোৱেই আজিকালি ছোৱালীবিলাক কিমান আগবাঢ়ি গৈছে মানে আমাৰ জেনেৰেশ্যনৰতো আগবাঢ়িছেই আজিকালি আৰু আমিতো বুঢ়ীয়ে হ'লোঁ এতিয়া বাকীবিলাক ছোৱালী বহুত আগবাঢ়িছে কিন্তু মানে চাব গ'লে ল'ৰাৰ সমানেই বুলি ক'ব পাৰে চব ক্ষেত্ৰতে আজিকালি ল'ৰাৰ নিচিনা কাম কৰিবই পাৰে যাৰ যাৰ ঘৰত ল'ৰা নাথাকে তেওঁলোকৰ ঘৰত ছোৱালীয়ে ল'ৰাৰ ৰোল প্লে কৰে আৰু মহিলা বুলি ক'ব গ'লে প্ৰথম প্ৰথম আমাৰ লাইফলৈ মায়ে আহে যিহেতু সৰুৰ পৰা আমি মাক মানে মোৰ নিজৰ মাকে দেখিছোঁ ঘৰৰ কাম চাম কৰি মেলি নিজৰ চাকৰিলে কেনেকৈ ওলাই যায় দুটা বস্তুৱে মেইনটেইন কৰে সেইটো বহুত ইম্পৰ্টেণ্ট হয় আৰু বাহিৰৰ দুনিয়াখনত গৈ পেলাই নিজৰ এটা পৰিচয় থকা সেইটো এজনী ছোৱালীৰ কাৰণে আজিকালি বহুত ইম্পৰ্টেণ্ট হয় আৰু আজিকালি সকলো ছোৱালীয়ে ইণ্ডিপেণ্ডেণ্ট হয় সেইটো বহুত মানে একচুৱেলি হ'ব লাগে আজিকালিৰ দিনত মই ভাবোঁ ময়ো আগতে চাকৰি কৰিছিলোঁ এতিয়া বাৰু ইয়াতে আহি মানে অলপ লেংগুৱেজ বেৰিয়াৰ প্ৰব্লেমটো আছে যে সেইকাৰণে এতিয়ালৈকে কৰা নাই কিন্তু নিশ্চয় কৰিম মানে ইন ফিউচাৰ এনেকৈ মানে ভাবোঁ আৰু নিজে কিবা এটা কৰিব মন যায় ন সেইটোৱে আৰু বাকী আৰু কি ক'ম আজি ওমেন্স ডে দিনাখনে হলি ভালো লাগিছে বৰ ভাল দিন এটাত পৰিলে কিন্তু মানে একচুৱেলি ওমেন্স ডেটো সদায় হয় 8 মাৰ্চত কিন্তু হলি আজিৰ দিনাখন পৰিছে অ' কলিং বেল মাৰিছে ৰ'ব মই মানে অনলাইন কেইটামান বস্তু অৰ্ডাৰ দিছিলোঁ আজিকালি কি হয় অৰ্ডাৰেই দি দিওঁ মানে ইমান দূৰত থাকে ইণ্ডিয়ান ষ্ট'ৰবিলাক কঢ়িয়াই আনিবলৈ বৰ দিগদাৰ হয় কি আনি আহিছে মই দেখাম ৰ'ব এয়া আমাৰ ইণ্ডিয়ান ষ্ট'ৰৰ বজাৰ আহিলে ইণ্ডিয়ান ষ্ট'ৰৰ পৰা আমি কি বজাৰ দিওঁ চাওক এয়া হৈছে মাটি দালি গৰম মচলা অ' মাটি দালি যে 2 পেকেট দিছে মানুহে মাটি দালি খাই ভাল পায় কাৰণে 2 পেকেট দিছে পায় গৰম মচলা 2 পেকেট চব 2 পেকেট 2 পেকেট দিলে দেখোন এবাৰ এইটো চফ গুটি মিট মচলা এইবিলাক মানে ইয়াৰ লোকেল ষ্ট'ৰত নাপায় জাৰ্মান ষ্ট'ৰবিলাকত চিকেন বিৰিয়ানী মচলা এইটো এটা ভেজিটেবল বিচি এইটো ভেজিটেবল খাই ভাল পাওঁ আৰু এইবিলাক চাওক মিঠাতেল এইবাৰ পতঞ্জলী মিঠাতেলহে পালে নেকি হ'বলা মিঠাতেল একেবাৰে 3টা বটল দি দিছে কাৰণ মিঠাতেলেদি আমি বেছিভাগ বনাওঁ ন নন ভেজ বস্তুবিলাক সেইকাৰণে ইউজ হৈয়ে থাকে এইখিনি বস্তু আমি হোম ডেলিভাৰীয়ে কৰোঁ কাৰণ ইণ্ডিয়ান ষ্ট'ৰখন আমাৰ ঘৰৰ পৰা দূৰ হয় আৰু কঢ়িয়াই আনিবলৈ দিগদাৰ হয় সেইকাৰণে ৰ'ব এতিয়া বজাৰখিনি সামৰোঁ মনটো ফূৰ্তি লাগি গ'ল নহয় দিনটো মনটো মাৰি মাৰি আছিলোঁ পটককৈ দেখিছোঁ মানুহ নাই অফিচ ৰুমত দেখিছোঁ মানুহটো ইমান দেৰি ক'ত গায়েব হ'ল তাৰপৰা দেখিছোঁ মোলৈ ফুল লৈ আহিছে
আজি বলে ওমেন্স ডে স্পেশাল ফুলকে লওয়ার এনেও মনটো মারিয়েছিল যে ফুল পিছে সব ছোৱালীয়ে ভালেই পায়। আর মানে কি হয় আমার গার্ডেনখন যে দেখাইছিল গার্ডেনখনের পুরা মানে একদম অপোজিটতে ধুনিয়া এখন নার্সারি আছে, ডাঙর নার্সারি মানে, আর ভেরাইটিস ফুল আছে। মই কেতিয়াবা ভাবো ভিডিও করিম বলে, কিন্তু ইয়ার আকো মানুষে মানে ক্যামেরা সেমেরা উলালে বেয়া পায় যে অকমান নিজের প্রাইভেসিটো মানে পাবলিক করে দিয়া নিচিনা হয়, তেওঁলোকে সেইকাৰণে বেয়া পায়। কিন্তু ফুলখিনি আপোনালোকক দেখাবলে বড় ইচ্ছা আছে, এদিন বাৰু যদি পাৰো দেখাম, ইমান ধুনীয়া ফুল পায়। তাৰপিছত আজি মনটো মোৰ ভাল লাগি গ'ল, শেষত এটলিষ্ট মনটো ভালেই হ'ল, দিনটো মনটো মাৰি আছিলোঁ। ফুলখিনি দেখাইছোঁ ৰ'ব, বিৰাট ধুনীয়া হয়। এইটো এটা ফুল, এইটো মানে টাবৰ ফুল আৰু, কিন্তু নামটো মই নাজানো, আপোনালোকে নামটো জানে যদি ক'বচোন। ইমান ধুনীয়া লাগিছে, কালাৰটো বিৰাট ব্ৰাইট লাগিছে। আৰু এইটো টুইলিপ আৰু, এনেই অলপ দিনৰ কাৰণে থাকিব আৰু, সজাবলৈ আনিছোঁ। ধুনীয়া লাগিছে ফুলকেইটা, মনটো ভাল লাগি গ'ল পায়। ঠিক আছে, তেতিয়াহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ। কেনেকুৱা পালে চাই পেলাই জনাব, আৰু ছানডে আৰু ধুনীয়া ভিডিঅ' লৈ আহিম। আমি সদায়তো যোৱা হয়ে উইকেণ্ডত ক'ৰবাত, আপোনালোককো লৈ যাম। ভাল লাগিছে, ইমান মৰম দিছে মোক, সদায় দি যাব। থেংক ইউ, বাই বাই।